ৰাজনৈতিক কাম কৰাটো আগ্ৰাসন বুলি শব্দটো ব্যৱহাৰ কৰিব নালাগে, সেইটো আগ্ৰাসন নহয়। আগ্ৰাসন বুলি কোৱাৰ লগে লগে সেইটো বেলেগ মিনিং হৈ যায়। গতিকে বিজেপি হ'ল সৰ্বভাৰতীয় দল। ভাৰতবৰ্ষৰ চুকে কোণে প্ৰত্যেকটো ডিষ্ট্ৰিক্টত প্ৰত্যেকটো অঞ্চলত বিজেপিয়ে কাম কৰিব, কংগ্ৰেছো কৰিব, নেশ্যনেল পাৰ্টিবিলাকে। চ' তাত আৰু কাম কৰাটো যদি আগ্ৰাসন বুলি এটা ৱৰ্ড ইউজ কৰে তেতিয়া মানে তাতে গণ্ডগোলটো আৰম্ভ হয়। সেইকাৰণে আপোনালোককো মই অনুৰোধ কৰিম যে পলিটিকেল এক্টিভিটিবিলাক চবে নিজৰ নিজৰ দলে কৰিব, চবৰে নিজৰ এজেণ্ডা আছে। আজি নৰেন্দ্ৰ মোদী ডাঙৰীয়াই চবকে সাথ চবকে বিকাশ, ভাৰতখন এটা বিশ্বগুৰু কৰাৰ কাৰণে, বিকশিত ভাৰত গঢ়াৰ কাৰণে কাম কৰি আছে আৰু আমি তাত চবে আছোঁ। তেখেতে প্ৰধানমন্ত্ৰী হিচাপে প্ৰথমবাৰ আমি পালোঁ যিজনে নেকি ভাৰতবৰ্ষক একদম ক্লিয়াৰ, ভেৰি ক্লিয়াৰ মিছন আৰু ভিজন দিবলৈ পাৰিছে। আগৰ যিবিলাক আমাৰ প্ৰধানমন্ত্ৰী আছিলে তেখেতসকলে কাম কৰা নাই বুলি নকওঁ মই, কিন্তু ইমান ক্লিয়াৰ ভিজন ৰাইজক দিব পৰা নাছিলে। আজি অৰ্থনৈতিকভাৱে ভাৰতবৰ্ষখন ডিফেন্সৰ ক্ষেত্ৰত আগবাঢ়ি নিয়া, টেকন'লজিৰ ক্ষেত্ৰত আগবাঢ়ি নিয়া, চব দিশতে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই এটা ডাঙৰ ভিজন, ভাৰতৰ মানুহ যাহাতে কত কনফিউজ নহয় তেনেকুৱা এটা ভিজন দাঙি ধৰিছে। গতিকে আজি ভাৰতবৰ্ষত চুকে কোণে তেখেতৰ ভিজনটো লৈ আমি চবে কাম কৰিব লাগে। এটা আমাৰ দল হিচাপে আমি এলায়েন্স হোৱাটো সেইটো বেলেগ কথা। দল হিচাপে এলায়েন্স নাথাকিলেও ভাৰতীয় নাগৰিক হিচাপে ভাৰতৰ নেতাজনে দেশখন আগবঢ়াই নিব বিচাৰিছে, তাত আমি সকলো মানে কাম কৰিব লাগে। আনপিনেদি অসমৰ ক্ষেত্ৰত চাওক যে বহুত মুখ্যমন্ত্ৰী আহি ভাল ভাল মহান আমাৰ ডাঙৰ নেতা, সেই সময়ৰ গোপীনাথ বৰদলৈ ডাঙৰীয়াও আছিলে, বহুত মুখ্যমন্ত্ৰী আহিছে আমাৰ কাম কৰিছে। অসমখনৰ ভেটিটো ভালকে ৰক্ষণাবেক্ষণ দিয়াৰ কাৰণে, অসমৰ নাগৰিকক আগুৱাই নিয়াৰ কাৰণে কাম কৰিছে। কিন্তু বৰ্তমানৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিটো ভিজন ৰাইজক দিছে যে অসম ভাৰতৰ ৰাজ্যৰ এখন হ'ব লাগিব, সেইটো এটা ডাঙৰ ভিজন। আৰু নেতাই সদায় ভিজন দিয়ে, এটা এটা দূৰদৰ্শী এটা চিন্তাধাৰা ৰাইজক দিয়ে। জাতি জনগোষ্ঠীৰ আশা আকাংক্ষা চবে ৰাজপথত ওলাই আছিলে, চ' সেইটো কেনেকৈ সমাধান কৰিব। যেতিয়া মুখ্যমন্ত্ৰী ডাঙৰে এটা ভিজন দি দিলে যে আমাৰ অসমখন তাত যাব লাগিব, ইয়াত নহয়, অসমখন জংগলত নহয়, অসমখন ক'ৰবাত কাজিয়া পেচালত নহয়, জাতি জনগোষ্ঠীৰ মাজত ক'ৰবাত থাকি পেলাই সদায় কাজিয়া পেচাল কৰিব, ৰাস্তা ব্লকেট কৰিব, তাত নহয়, অসমখন নিব লাগিব ভাৰতৰ ভিতৰত উন্নত এখন ৰাজ্য, য'ত আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ভাল হয়, আমাৰ হেলথ ছেক্টৰটো আমি ভাল কৰিব পাৰোঁ, শিক্ষাৰ ছেক্টৰটো ভাল কৰিব পাৰোঁ, প্ৰত্যেকটো ছেক্টৰটো আমি ভাল কৰি পেলাই অসমখনো অইন ডেভেলপ ৰাজ্যৰ নিচিনা এখন গঢ়িব লাগে। গতিকে এই পৰিৱেশত আজি আমি কাম কৰি আছোঁ। গতিকে পলিটিকেল কিবা সৰু সুৰা টুটু মেমে সিটো চবৰো থাকিব, সিটোক লৈ পেলাই বেছিকে যদি আমি মূৰ ঘামাই দিওঁ, আচল উদ্দেশ্য এতিয়া বিটিআৰ অঞ্চলখন আগুৱাই নিব লাগে। 4 বছৰত মানুহৰ মুখত হাঁহি দেখিবলৈ পাইছোঁ, ইয়াতকৈ আৰু ডাঙৰ এচিভমেণ্ট নাই। আমিয়ে হাঁহিব পাহৰি গৈছিলোঁ এটা সময়ত, সদায় আৰ্মি পুলিচ ৰাস্তাই দি গ'লে হাত উঠাব লাগে, চব মানে গাত সদায় লাৰি চাই। আমি তামোলপুৰত মানে প্ৰায় 10 বছৰমান আৰ্মি কেম্পৰ মাজত গাড়ীটো বাছখন ৰাখি দিয়ে, হাত উঠাই উঠাই মনাবিলাক চব চেক কৰি চাই, মহিলা পুৰুষ, তেনেকুৱা পৰিৱেশৰ পৰা আহিছোঁ। আৰু আজি মানুহৰ এই পৰিৱেশ নাই, আজি মানুহৰ মুখত হাঁহি আহিছে, সকলো জাতি জনগোষ্ঠী সকলো আগবাঢ়ি আহিছে যে আমি ভাল পৰিৱেশত যাব লাগে। তাৰ ভিতৰত এজন দুজনে কিবা গণ্ডগোল লগাব খুজি থাকে, এইবিলাক আৰু এতিয়া আমি চকু দিব নালাগে। তো গতিকে আমাৰ দৃষ্টিভংগী ক্লিয়াৰ, আমি এটা ভাল বিটিআৰ বিচাৰোঁ, সুন্দৰ বিটিআৰ বিচাৰোঁ। কিয় বিটিআৰ অঞ্চলত আমি জাতি ভেদাভেদ ধৰ্ম ভেদাভেদ হ'ব লাগে? কিয় বিটিআৰ অঞ্চলত আমি শিক্ষা দীক্ষা পিছপৰি থাকিব লাগে? কিয় স্পৰ্শত পিছপৰি থাকিব লাগে?